जिला विपत्ति जिला विषयाबी कार्यालय एक जी कम्पोजिट जाते मानुजने फिशारी अफिश तो विचार पे जोहटर इंजिनियरिंग कलेज रास्ता जब आको कागज विचार एस डी सी अफिश आको जिला कार्यालय सम्पूर्ण परिवर्तन कर कम्पोजिट भावे सको उन्नयनी प्रक्रिया और विभाग एक गढ़ी तुलर प्रचेषा कथा दलबे कि माननीय हिमंत विश्व शर्मा डांगरिया प्राय घोषणा एकता एकता रूपायण कर आज सरकार आज ना ना किय ना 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 मैं जिलार कथा कैसा मैं एक कथा तो जिला कथा ना ना बुझे ना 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 सीट कथा कह दिया एक भूल नियक नगर बसिंदा किसु जोरहट नगर ले जाए तार उपकार जानाटो एक भूल न उद्यान तो सम्पर्क वाकिंग जो इतिम्य स्कीम ग्रहण करके देखिए और पौरसभा वास्तव रूप देखिए दृढ़ कह आर्बान वाटर माटी लिया प्रजेक्ट लिया और अति कम समय पौरसभा गठन हर पीछे कारण इतना आगते आर्बान वाटर तो एटा कॉर्पोरेशन आज दुमाह आगत समग्र आर्बान वाटर सप्लाई बिल्कुल म्यूनिसिपालिटी हाथ में पर्यवेक्षित कर अंतर्गत सको पौरसभा उन्नत मान खेल पथार प्रतिष्ठा कर माननीय मुख्यमंत्री आम तो आज सभा सांसद विधायक और जिला सभापति सभा मुक्ति भावे घोषणा सरकार नीतिगत भावे सिद्धांत लैसे मान गोटे गति के माटि सरकार माटि अधिग्रहण बगान माटि अधिग्रहण प्रयोजन हमें माटि किनी खेलपथार हम द्वितीय कथा तो हल पौरसभा अंतर्गत एक उन्नत मान उद्यान गढ़ी तला हम सी उद्यान अक खेलपथार मान खेल वाकिंग जोन साइकिलिंग जोन तक लड़ा छोड़े खेल व्यवस्था थको तक वयोज्येष्ठ रिक्रिएशन सेंटर दौरे तक व्यवस्था थको प्रति पौरसभा अंतर्गत तार आपके जानी सुखी हम जे जिलार सदर जिला उपायुक्त कार्यालय समूह बेलेग स्थान लई सको जिला विपत्ति जिलार विषयाबी कार्यालय एक जी कम्पोजिट जाते मानुजने फिशारी अफिश तो विचार पे जोहटर इंजिनियरिंग कलेज रास्ता जब आको कागज विचार एस डी सी अफिश आको जिला कार्यालय सम्पूर्ण परिवर्तन कर
কম্পোজিট ভাবে সকলো উন্নয়নী প্রক্রিয়া আৰু বিভাগ একেলগে গহি তুলিবৰ কাৰণে প্ৰচেষ্টা হৈছে। আপোনাৰ কথাবিলাক এনেকুৱা ঠিকে কৈছে কেতিয়াবা দলবিলাকে, কিন্তু অসমৰ মাননীয় হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই কৰা প্ৰতিটো প্ৰায়বিলাক ঘোষণাই একোটা একোটাকৈ রূপায়ণ করা হয়ে আছে। আজি সরকার আজি না না কিয় না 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 মানে জেলার কথাই কোথ মানে এই কথা তো জেলার কথা না না বুঝি না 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 সেই কথা কই দিয়ার কারণে একো ভুল নয় যে টিয়কর নগরের বাসিন্দা সকলেও কিছু যোরহাট নগরলে যায় তার প্রিয় পৌরসভায় একমাত্র লোকজনের কারণে ৪ লাখ ৪ লাখ টাকা টয়লেট বনাইছিল যদি ফুলদানি হয়ে গেল এটা হয়েছে সেটা হাইওয়ে কাঠর নয় রে টিয়ক এস টি সির কিনারত বনাইছিল সেটা সম্পূর্ণভাবে বন্ধ হয়ে গেল কোনো ধরনের কামত নাহিলে এটা টিয়ক হসপিটাল দূরত সোমাই আছে হাইওয়ের প্রায় ১০০ মিটার ওসর আর টিয়কর যদি আছে জানিব আর পৌরপতি বহি আছে সেটা কিন্তু ব্যবহার যোগ্য হয়ে যাবে আমি যেটা বাতরি করো তার দুই মানুষ তার হার্টিস পেলায় দুদিনমান সফা করে তারপর আকৌ একই অবস্থা গতি বস্তুটা আপনি আপনি যদি কে রাস্তাটার কথা আমি কোথাও যে রাস্তা নহয় ৪ লাখ ৪ লাখ ৮ লাখ টাকা মাত্র লুণ্ঠন করা হল মই আপোনাক এতিয়া সেইটো ব্যাখ্যা দিব নোৱাৰিম, মই গোটেই কথাটো ভালদৰে নাজানো, কিন্তু আপুনি যিটো কথা কৈছে আপুনি এইটো ফটোলৈ চাব পাৰে, ৫ নম্বৰতে আছে যে ৰাজহুৱা শৌচাগাৰসমূহৰ ব্যৱহাৰ উপযোগী হোৱাকৈ মেৰামতি কৰা হ'ব আৰু আৱশ্যকীয় স্থানত ই টয়লেটৰ নতুন ৰূপ পাব পৰা ব্যৱস্থা কৰা হ'ব। এইটো চাওক মই ইয়াত এতিয়া ১৮-২০টা আছিলে, মই ধৰি লওক গোটেইখিনি গাই দিবলৈ আৰু সিমানখিনি আপোনালোকৰো সময় নাই বা সেইখিনিও ইমান প্ৰাসংগিকতা আছেনে নাই মই নাজানো। আমি যেতিয়া এখন ঘোষণা কৰি প্ৰাসংগিকতা আছে মই গোটেইখনৰ কথা কৈছোঁ, মই আপুনি কথাটো পিছ নকৰিব, মই এই গোটেই পাঠখিনি যে মানে ব্যৱস্থাটো মই গোটেইকেইটা কৰি দিয়া নাই, মই মাত্ৰ তাৰ ৩-৪টাহে উল্লেখ কৰিছোঁ। ৰাজহুৱা টয়লেটৰ সম্পৰ্কত অকণমান মানে যিহেতু এই যি চাৰিটা যিটো কথা কৈছে এইটো সত্য কথা, কিন্তু এইটো বস্তু আপোনাৰ সম্পূৰ্ণ ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ থকা সময়ত নহয়, আপুনি নিশ্চয় আপুনি টিয়কৰে বাসিন্দা আমি থকা অৱস্থাত এই আপুনি আপোনাৰ কাৰ্যালয় আমাৰ কাৰ্যালয় কাৰণ হোৱা নহয় এইটো কথা এই আপোনাৰ তেতিয়া ফলটো আমি দেখা পাই আপুনি ২০১১ চনৰ ইতিমধ্যে আমি ইস্তাহার দিছো যে সেই টয়লেটটো যিটো যিবিলাক টয়লেট আমাৰ এতিয়া ব্যৱহাৰ হোৱা নাই সেই টয়লেটসমূহ আমি ব্যৱহাৰৰ উপযোগী কৰি পেলাই হ'ল। ধর্ম আমি লওঁতে সিট আসন বুঝাবুঝি করতে আমি এটা ধারণার এটা যে আগৰ যে দুটা ইয়াৰ চাৰিটা আসন আছিল বিজেপিয়ে দখল করা আসন লাভ কৰি থকা দুটা ভাগ কৰি পেলাই ৬টা হল, সেইটো প্ৰশাসনে কৰিছে, আৰু এজিপিয়ে যে দুটা আসন লাভ কৰি আছিল তাত চাৰিটালৈ পৰ্যবেক্ষিত হল, আৰু এই কথাটোত আমুক ভাল তামুক ভাল আমুকক আমি টিট দিম এইটো সুৰত নাই কৰা, কিন্তু যিটো আমাৰ চাৰিটাটোত এই দুটাটোত ৬টা হল আমি সেই ৬টাত প্ৰতিদ্বন্দ্বিতা কৰিম, আৰু অগপ দলে যি দুটা লৈ আছে তাত ৪টা হল তাত অগপ দলে হ'ব, সেইটো এটা সূত্ৰ মানে তাত কোনো অন্যান্য ধৰণৰ এইটো আমি বুজা কৰা কথা নাই। আগৰ দুটা ৬টা হল তাত বিজেপি দলে কৰিব, তেখেতসকলৰ দুটা দলত ৪টা হল সেই দুটাত কৰিব, আৰু সেই সূত্ৰ নামানি পেলাই একেলগে আমি এতিয়া ক'বলৈ এইটো বৰ দুখ লাগে যে আমাৰ সন্মানীয় বিধায়কগৰাকীক গামোচা পিন্ধাই আহি একেলগে আহি ১০জন প্ৰাৰ্থীয়ে নমিনেশ্যন দিয়াৰ কথা নহয় সেইমতে আহিলে
বিধায়কগৰাকীক গামোচা পিন্ধাই সকলোৱে সন্মান জনাই একেলগে দহজন অহাৰ পিছত আমি গম পালোঁ যে সেই দহজন ছয়টা ছিটৰ উপৰিও অন্যান্য অন্য এটা ছিটত তেখেতসকলে নমিনেশ্যন ছাবমিট কৰিলে আৰু সেই কথাটোত আঠ নম্বৰ বোধ নহয় আঠ নম্বৰত কৰিলে যিটো যিখন আসন আমাৰ এখন সন্মানীয় আসন আমি যিগৰাকী প্ৰাৰ্থিত্ব দিছোঁ তেওঁক অকল ভাৰতীয় জনতা পাৰ্টীৰ কৰ্মকৰ্তাসকলেই সমৰ্থন কৰা নহয় সেই অঞ্চলৰ বহুকেইটা মহিলা সংগঠনে কাৰণ মোৰ গুৰিলৈ যাওঁতে মই তেতিয়া গম পাইছোঁ যে তেওঁৰ প্ৰতি জনসমৰ্থন কিমান তেনে এগৰাকী সৰবৰহী বা কেতিয়াবা কিবা কাৰণৰ মত পাৰ্থক্য থাকে কোনোবা এজনৰ ক্ষেত্ৰত যে এইজনৰ ক্ষেত্ৰত দিব নালাগিছিল তেনেকুৱা কিন্তু তেনেকুৱা এগৰাকী সৰবৰহী মহিলাৰ ক্ষেত্ৰত তেখেতসকলে তেনে একেটা ভূমিকা লোৱাৰ বাবে আমি ৰাজনৈতিকভাৱে এই সিদ্ধান্ত লৈছোঁ কাৰণ ৰাজনৈতিক দল এটাত আমি ৰাজনৈতিকভাৱে কিছুমান সিদ্ধান্ত লোৱাৰ প্ৰয়োজনীয়তাৰ ওপৰত সেই মুহূৰ্ততে আমি নিৰ্ভৰ কৰিলোঁ আৰু সেই নিৰ্ভৰ কৰি আমি সেই কথা সজোৰে প্ৰতিষ্ঠা কৰিলোঁ কাৰণ আমি দুই নম্বৰটো এগৰাকী মহিলা আমি আগৰ পৰাই আমাৰ ওচৰত আবেদন জনাই আছে কিন্তু তেওঁক বুজা পৰাৰ ভিত্তিত আমি দিব নোৱাৰাৰ কাৰণে আমি দিব নোৱাৰিলোঁ গতিকে আমি সেইকাৰণেই এই দুই নম্বৰৰ প্ৰাৰ্থীগৰাকীক আমি দিছিলোঁ আৰু দিছিলোঁ কিন্তু তেওঁক আমি পিছত আমি যিহেতু মিত্ৰতা ধৰ্ম ৰক্ষা কৰিছোঁ আমি দহ নম্বৰ ৱাৰ্ডত আমাৰ তেখেতে যিখন পদত্যাগ পত্ৰ গৃহীত হোৱাখন আমাৰ জিলাৰ আৰু সেয়া আমাৰ সেই মুহূৰ্তলৈকে হাতত পৰা নাছিল আমি সেই পদত্যাগ পত্ৰ পোৱা হাতত পোৱাৰ পিছত আমি সেইটো কাম কৰিবলৈ বাধ্য মানে যিখন কেতিয়াবা কোনোবাই হোৱাটছএপত দিবও পাৰে নাই নাই মণ্ডলৰ স্বাক্ষৰ কৰিছে না না মণ্ডল সেইখন ৰিচিভ কৰিছে গ্ৰহণ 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 কৰিব পাৰে আপোনাৰ জিলা সমিতিয়ে ৰিচিভ কৰাটো বেলেগ আৰু গ্ৰহণ কৰাটো বেলেগ আপুনি এখন কাগজ দিলে কাগজখন ৰিচিভ কৰিলে আপুনি পালো ৰিচিভ পলিটিয়া পত্ৰ তেওঁ গ্ৰহণ কৰিব নোৱাৰে তেওঁ কাগজখন পোৱা হিচাপে গ্ৰহণ কৰিছে কাগজখন মই পালো ৰিচিভ মিনছ একচেপ্ট কৰাটো ৰিজিগনেশ্যন একচেপ্ট কৰাটো আৰু ৰিচিভটোৰ অৰ্থটো বেলেগ সেইখন ৰিচিভ কৰিছে পলিটিয়াখন মই যে পালো মোৰ হাতত যে দিলে সেইটো ৰিচিভ সেইটো তেওঁ গ্ৰহণ নাই নাই ৰিচিভটোৱে গ্ৰহণ নহয় সেইটো নহয় একচেপ্ট এণ্ড ৰিচিভ গ্ৰহণ কৰিছে কাৰণ তেওঁ টিকেটটো পোৱা নোপোৱাৰ কাৰণে কৰিছে যে আমাৰতো হেৰি হাজৰিকাই বা কি মালবী কি কি আছে সেইটো ৰিজাৰ্ভেশ্যন দিয়া নাই হয় কওক কোনোবাই যদি নেখালো বুলি কয় তেওঁক আমি জোৰ জবছ কৰি তুমি খেলা বুলিতো ক'ব নোৱাৰো তেওঁ আবেদনেই কৰা নাই বিয়া নিদিয়াটো বেলেগ কথা আমি আবেদন দিয়াই যেতিয়া আমি পোৱা নাই তেওঁ খেলে নেখেলে সেইটো তেওঁৰ আমাৰ প্ৰশ্ন নহয় তেওঁ নিজৰ তেওঁ যেতিয়া দললৈ আবেদনেই কৰা নাই আমি তেওঁক কেনেকৈ ক'ম আমাৰ ছজন বুলি আমাৰ মানে প্ৰতিজ্ঞ নাপালে আমি বিজেপিয়ে আজি নিৰ্বাচনী ৰণকৌশল ৰচনা কৰোঁতে আমি সাতজন বিজেপি প্ৰাৰ্থীয়ে আমি গণ্য কৰিছোঁ যদি মিত্ৰতাৰ ধৰ্ম আমি কৰিব বিচাৰিছোঁ সেইকাৰণে আমি ছজন দিছিলোঁ মিত্ৰতাৰ ধৰ্ম আমি ৰক্ষা কৰিছিলোঁ কিন্তু যদি মিত্ৰতা ধৰ্ম কোনোবাই ৰক্ষা নকৰে তেতিয়াহ'লেতো আমিতো আৰু হাত সাৱটি বা এনেকৈ ভেলা ভেলি চাই থাকিব নোৱাৰোঁ সঁচা কথা এইটো মুকলি কথা তাত কোনো বেলেগ কথা নাই আৰু আমি যি তিনিখনত আছে সেই তিনিখনত আমি সম্পূৰ্ণ